হেল্ল' দোস্ত, এয়া দেৱালীৰ কাৰণে যোগাৰ কৰিছোঁ। বৰ্তমান চাইকেল চলাম মই এতিয়া, আপোনালোকক মই দেখুৱাই যাম দেৱালী। এইবাৰ কিন্তু দেৱালী ইমান ঠিক নহয়, কিয় নহ'লে আপোনালোকক মই লাহে লাহে কৈ আছোঁ। আপোনালোকে চাই যে চাই থাকিব মোৰ দেৱালী। আপোনালোক মই জনাই আছোঁ মোৰ দেৱালী এইবাৰ বৰ মানে ভাল নহয়, কিয় কাৰণে নহ'লে আপোনালোকক মই লাহে লাহে জনাম। ঠিক আছে, আহক দেৱালীৰ কাৰণে অলপ প্ৰস্তুতি চলাওঁ। এই দেৱালীৰ কাৰণে সকলোবোৰ বন্তি প্ৰজ্বলনৰ পিছত আপোনালোক দেখুৱাইছে। এবাৰ কেনে লাগিছে আপোনালোকৰ পিছত কমেণ্ট কৰি জনাব। ফূৰ্তি কৰক, সকলোৱে এনজয় কৰক। হেপী দেৱালী টু অল অফ ইউ।